নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ লাই শাক আৰু পিঠাগুড়ি দি বনোৱা মাছৰ জোলৰ ৰেচিপি এটা। ইয়াক বনাবলৈ তেনেই সহজ আৰু খাবলৈ খুব সুস্বাদু হয় এই ৰেচিপিটো। তেন্তে আহকচোন এই ৰেচিপিটোনো কেনেকৈ বনাইছোঁ সেইখিনি প্ৰথমতে চাই লওঁ আমি। ইয়াৰ বাবে লাই শাক 3 মুঠি ল'ব, মাছ 4 টুকুৰা ল'ব। লাই শাকখিনি ভালকৈ ধুই চাফা কৰি মিহিকৈ কাটি ল'ব। কেৰাহীত প্ৰয়োজন মতে সৰিয়হৰ তেল দি দিব। তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া তাত নিমখ আৰু হালধি দি মাছখিনি ভাজি ল'ব লাগিব। নিমখ হালধি সানিও মাছখিনি ভাজিব পাৰে। এটা ছাইড যেতিয়া ৰঙচুৱা হ'ব তেতিয়া আনটো ছাইডো ঠিক তেনেকৈ ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। এতিয়া মাছখিনি বাটি এটাত উলিয়াই ৰাখক। সেই মাছ ভজা তেলখিনিতে কেঁচা জলকীয়া এটা আৰু পাঁচফোৰণখিনি দি লাই শাকখিনি দি দিব। দি নিমখ আৰু হালধি গুড়ি দিব। তাৰপিছত অলপ মিহলি কৰি ল'ব আৰু ঢাকনিখন লগাই দিব। এটা বাটিত পিঠাগুড়ি 3 চামুচ বা 2 চামুচ দি দিব আপোনাৰ জোখমতে। তাৰপিছত ভালকৈ মিহলি কৰি ল'ব পিঠাগুড়িখিনি পানীৰ সৈতে। শাকখিনি যেতিয়া কোমল হৈ আহিব তেতিয়া তাত পিঠাগুড়িখিনি দি দিব লাগিব। দি মিহলি কৰি ল'ব। আৰু অলপ পানী যোগ কৰি দিব। এতিয়া ভাজি ৰখা মাছকেইপিচ দি দিব। মাছকেইপিচ দিয়াৰ পিছত পুনৰ ভালকৈ উতলাহিবলৈ দিব। এটা ছাইড যেতিয়া উতলি উঠিব তেতিয়া মাছকেইটুকুৰ ওলটাই দিব। ভালকৈ উতলি আঞ্জাখন ঘন হ'লে গেছ ষ্ট'ভটো বন্ধ কৰি দিব আৰু নমাই গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব। এয়া লাই শাক আৰু পিঠাগুড়িৰে বনোৱা মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো টিপি দিব। পুনৰ উপস্থিত হ'ম নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।